মিয়া মাছ মহঙ্গা বজাৰ। উজনিক মাছ নোখোৱাই শাস্তি দিয়াৰ পৰিকল্পনা মিয়াৰ। ইউৰিয়াযুক্ত মাছ নালাগে নহলেও চলিব দাবী উজনিৰ। 7 দিনত উজনি এৰিব লাগিব মিয়াই। এই নিৰ্দেশৰ পাছতে উজনি অসমৰ বিৰুদ্ধে অৰ্থনৈতিক জেহাদ আৰম্ভ কৰিছে একাংশ মিয়াই। উজনিলৈ মাছ নপঠিওৱাৰ হুংকাৰ। গতিকে আমি আজি মীন পালক সন্থাই থিৰাং কৰিছোঁ যে অনাগত দিনত অনিৰ্দিষ্ট কাললৈ আমি আমাৰ যি মূল্যৱান সম্পদ মাছ আমি উজনি অসমত ৰপ্তানি নকৰোঁ। বিশেষকৈ তিনিচুকীয়া আৰু শিৱসাগৰত দৰকাৰ পৰিলে আমি মাছ পচাই দিম, তথাপি উজনি অসমত কোনো জিলাত আমি মাছ ৰপ্তানি নকৰোঁ। সোমবাৰে সন্ধিয়াৰ এই সিদ্ধান্ত হ'ল ৰাজহুৱা। তাৰ পাছতেই সামাজিক মাধ্যমত সুচাৰ উজনিৰ লোক মিয়াৰ মাছ নোখোৱাৰ এক প্ৰকাৰ শপতেই খালে বহুতে। মাছ নপঠিয়ালেও উজনিত সংকট নহয় মাছৰ, নৈ বিলৰ মাছেৰে চলি যাব কলে বহু ব্যৱসায়ীয়ে। নগাঁৱৰ পৰা যদি এবছৰ দুবছৰ তিনিবছৰ 5 বছৰলৈকেও নপঠিয়াই আমাৰ মাছৰ ইমানখিনি উৎপাদন হৈ আছে, আমি ইয়াৰ চাহিদাটো খুব ধুনীয়াকৈ মেইনটেইন কৰিব পাৰিম। আমাৰ ইয়াতে এতিয়া বহুত মাছ ওলাই আছে, আমি পঠিয়াওঁ বেলেগলৈ। হয়, আমাৰ ইয়াত লোকেল মাছ ওলাই আছে এতিয়া, আমাৰ সব নদীৰ মাছ আছে, বিলৰ মাছ আছে। আমাক নগাঁও মাছ নহ'লেও আমাৰ ইয়াত চলি যাব, ইয়াৰ পৰা দিয়া হয় বেলেগ জেগালৈ, আমাৰ ডিমাপুৰ চিমাপুৰ দিয়া হয়। হুংকাৰ দিলে বহুত দল সংগঠনে, ফুটনি মাৰি লাভ নাই মিয়াই, ইউৰিয়া দিয়া মাছ নোখোৱাই ভাল। এক প্ৰকাৰে যদি আমি ক'বলৈ যাওঁ, তাৰ সেইফালৰ পৰা অহা মাছবিলাক যদি আমি উজনি অসমৰ মানুহবিলাকে আমি যদি খাই আছিলোঁ বা খাইছিলোঁ, আমি সম্পূৰ্ণভাৱে ক'বলৈ যাওঁ যে আমি এটা বিষাক্ত মাছহে আমি সেৱন কৰি আছিলোঁ। আৰু আমাৰ ইয়াত মাছৰ কোনো কমি নাই, খাল বিল আছে, যথেষ্ট আছে, ফিচাৰী আছে, আমাৰ মাছৰ কোনো অভাৱ নাই। তেওঁলোকৰ মাছ তেওঁলোকে খাওক, আমাক কোনো ক'বলগীয়া নাই। খুব সোনকালে ডাঙৰ হয় আৰু তাৰ কাৰণে প্ৰায় ইউৰিয়া দিয়ে বুলি শুনো। প্ৰায় আপোনালোকে খালেও গম পাব যে তেখেতলোকে ইয়ালৈ পঠিয়াই দিয়ে মাছটো খুব বেছি 1-2 ঘণ্টাৰ ভিতৰতে গেলি যায়, পানীৰ পৰা উঠাই দিয়াৰ লগে লগে গেলি যায়। সেইটো কাৰণে তেখেতলোকে মটৰ এটা ফিট কৰি পেলাই মাছটো পঠিয়ায়। বহুতৰ মতে আকৌ মিয়াৰ এই সিদ্ধান্তই উজনিৰ যুৱকসকলক মৎস্য উৎপাদন ব্যৱসায়ত আত্মনিয়োগ কৰাত সহায়হে কৰিব। লাভ হ'ব উজনি অসমৰ, খাবলৈ পাব সতেজ আৰু নিৰোগী মাছ। প্ৰায়ভাগ মানুহৰ ঘৰতে আগতে পুৰণা দিনৰ পৰা পুখুৰী আছিলে, আপোনাৰ এতিয়া নতুনকৈ আকৌ নতুন কৰ্ম উদ্যমী হ'ব যদি তেওঁ মিয়া মাছ নপঠিয়ায়, কৰ্ম উদ্যমী হ'ব আৰু তেওঁলোকে নিজৰ আচলতে স্বাৱলম্বিতাৰ পথ নিজে বাছি ল'ব, সেয়ে আমি আদৰণীয় জনাইছোঁ। মানে আমাৰ উজনিখিনিক ঠগি ঠগি মানে খাবলৈ হেৰি কৰিব ধৰিছে, মানে এতিয়া যিটো হৈছে মানে উজনি ফালে এতিয়া মাছৰ কাৰবাৰটো কৰিব লাগে, চবেই ভালকৈ হেৰি কৰিব লাগে আৰু নিজে কাম কৰিব লাগে, সেইটোহে মই জনাইছোঁ। উজনিৰ ৰাইজৰ ৰুদ্ৰমূৰ্তি দেখি নগাঁৱৰ বহু মৎস্য ব্যৱসায়ীয়ে সলালে সুৰ। 20 বছৰে মাছ পঠিয়াই আছোঁ উজনিলৈ, এতিয়াও পঠিয়াম যদি ৰাজপথত গাড়ী নধৰে। আমাৰ কোনো সংগঠন নাই, সেইকেইটা কোন আমি চিনি নাপাওঁ। কোনো অসুবিধা পাইছে নাই? আমি অসুবিধা পোৱা নাই, অসুবিধা হ'লেতো আমি নিজে নিজে বন্ধ কৰিম বা গাড়ীও নাযায়। আৰু যি দুজন ব্যক্তিয়ে এই বিষয়ে মন্তব্য দিছে সিহঁতৰ ব্যক্তিগত হ'ব পাৰে, আমাৰ লগত জানি বুজি কৰা নাই। আৰু সেইটো ব্যক্তিগত হয়? মীন পালনৰ কোনো সন্তান নাই আৰু আমি নিজে মাছ পুহো, নিজে পুহি কিনে অসমৰ বিভিন্ন ঠাইলৈ আমি ৰপ্তানি কৰোঁ। কিন্তু যদি আপোনাৰ আপাৰ আসামত যদি আমাৰ মানুহৰ কোনো ক্ষতি নহয়, কোনো যদি অসুবিধা নহয়, নিশ্চয় আমি মাছ পঠাম, কোনো তাত কোনো আমাৰ দ্বিধাবোধ নাই, দ্বিধাবোধ নাই। ইফালে সদৌ অসম ছাত্ৰ সন্থাৰ হুংকাৰ, মিয়াই অসমত অৰ্থনৈতিক অৱৰোধৰ সাহস পালে কোন? চৰকাৰে তদন্ত কৰক, সস্তাত আৰু কম দিনত মাছ ডাঙৰ কৰাৰ ৰহস্য কি? চৰকাৰে ব্যৱস্থা ল'ব লাগে যে অসমৰ এটা প্ৰান্তৰ পৰা আন এটা প্ৰান্তলৈ ইটো বস্তু নপঠিয়াওঁ সিটো বস্তু নপঠিয়াওঁকৈ অৰ্থনৈতিক অৱৰোধ আৰম্ভ কৰিবলৈ সাহস ক'ত পাইছে? য'ত 150 টকা 170 টকা কেজিত মাছ বেচিলেও তেওঁলোকৰ লাভ নহয়, সেই মাছখিনি 100 টকা 120 টকা কেজিত নগাঁৱৰ পৰা গাড়ী লৈ গৈ কি ধৰণেৰে বেচি থাকিব পাৰিছে, কি যাদুদণ্ড পাই আছে, সেই বিষয়সমূহৰ আচলতে তদন্ত হ'ব লাগে। কথাবোৰ দল সংগঠনৰ পৰা গৈ ৰাজনীতিৰ মেৰপেচ পালেগৈ। বিষয়টোক লৈ সৰব AIUDF বিধায়কৰ হুংকাৰ। মাছ খালে খাব, নাখালে নাখাব, খাই মৰিলেও ক'বলৈ একো নাই। নাখালে নাখালে হ'ব, যোনে খাই আছে খাব, যোনে নেখায় নাখাওক, নাখায় যদি কোনো মৰি যায় মৰি যাওক, যোনে খাব খাব, সেইটো আৰু
কি কথা কব লাগা আছে। নগাঁওর মানুষে মাছ বিক্রি করব, যিজনে খাব খাব, যিজনে না খায় না খায়। মাছর প্রসঙ্গ পালেগৈ সদন, গুজরি উঠিল মুখ্যমন্ত্রী। কালি কি স্টেটমেন্ট উলাইছে যে উজনিত মাছ নপঠাও, তার মানে মই ইমান দিন যে কইছিল যে এতিয়া ইকোনমিক ব্লকেডর কনসেপ্টও লই আহিল, ইমান দিন আসিলে ভূমি যা কালির পর নতুন এলিমেন্ট এটা, তার মানে ইকোনমিক ব্লকেড আরম্ভ করে দিলে, তার মানে ইমান দিন আপনাদের যাক মোক কয়ে আসিল যে এইবিলাক হিমন্ত বিশ্ব শর্মায় এনেই কয়, এনেই তো কোয়া নাই, যেটু প্রমাণ হয়ে গেল যে আপনার মাইন্ডত ইকোনমিক ব্লকেডটু মূরত আছে। যেতিয়া ইয়াতে কি কলে যে গুয়াহাটির সবজির দাম বড়াটো, এটা তো আপনি 1:1 লিঙ্ক করে দিও। আজিলেকে অসমত কোনেও কোয়া নাই যে অমুক আপনি মাছ নাই পঠা, মাছ অন্ধ্রপ্রদেশের পর আহিব, মাছ অসমৰ লড়াই উৎপাদন করব। প্রশ্ন হয় রাজনীতির বেরপাকত পড়ি উজনির মানুষে ইউরিয়া দিয়া মাছ বর্জন করলেও অবশেষত অন্ধ্রর বিষাক্ত ফর্মেলিন দিয়া মাছ খাবলগিয়া অবস্থা এটা নহয়তো। সমান্তরালক উজনিত গড় লৈ উঠিব নাকি আন এক সালানি মাছের সিন্ডিকেট, সেয়াহে রহস্যজনক। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।